As Lok Sabha election draws closer and all political parties are in mood to campaign, a village in Assam's Mariani called Gondia Missing Goa has decided to boycott the upcoming election due to the non-performance of the MLAs in the area. Public in the area said that the roads are in dilapidated condition, water is impotable and development works pending. The protesters said they will not be casting their votes and political leaders will not be allowed to enter the area. According to information received, the area has majority of BJP supporters. However, despite many appeals, the area remained neglected. আমি ভোট নিদিও মানে আমাক রাস্তা লাগে আমার রাস্তা আপোনালোকে চাও কেনেকুৱা ৰাস্তা আমি মেখেলা ডাঙি ডাঙি পানী তুলিবলগীয়া হয় কুৱাৰ পানী তুলি তুলি আমাৰ গা বিষাই গৈছে পানী ব্যৱস্থা নাই ৰাস্তা ব্যৱস্থা নাই বেয়া পাইছে কি কক মন্ত্ৰী এমএলএ আহিলে ৰাস্তা দিম পানী দিম কিয় আজি পৰ্যন্ত এটুপালো পানী দিয়া নাই এইটো আমাক লাগে এই কাৰণে আমি খুব বেয়া পাইছো আগন্তুক নিৰ্বাচনৰ আমি ভোট পৰ্যন্ত কৰিম সকলে সমূহ গন্ধিয়াবাসী ৰাইজে আজি উপস্থিত হৈছে ইয়াত কোনো দল সংগঠন নাই আমি খুব আবেগত ওলাই আহিছো আজি বছৰ ধৰি আজি 15-20 বছৰ 25 বছৰ ধৰি আমাক যি প্ৰতিশ্ৰুতি দি আহিছে যে গন্ধিয়া গাঁৱৰ ৰাস্তাটো বনাই দিম কিন্তু আজিলৈকে আমাক বনাই দিব নোৱাৰিলে সেই প্ৰতিশ্ৰুতিত আমাৰ হিহঁতে আমাক গুৰুত্বহীন কৰিলে সেই গুৰুত্বহীনত আমি ইয়াত গোটেই গাঁওখন যিটো মানে ভুগি আছো গতিকে আমি ভাবো ইয়াত আমি ভোট দি পিনি আমি কি কৰিব বিচাৰিছো গতিকে আমি সমূহ গন্ধিয়াবাসী ৰাইজে আমি ন্যায় যুঁজত নামিছো আমি ইয়াত কাৰো স্বাৰ্থৰ যুঁজত আমি নমা নাই আমাক ন্যায় লাগে আমাক ৰাস্তা লাগে আমাক পদুলি লাগে আমাক পানী যোগান লাগে আমাৰ এইবোৰ গাঁওখনত একোৱে নাই গতিকে আমি এই আপোনালোকৰ যোগেদি মুখ্যমন্ত্ৰী মহোদয়ক আমি জনাব বিচাৰিছো যে আমাৰ এইখন গাঁৱৰ পৰাই আমাৰ এচিএছ আইপিএছ প্ৰশাসনিক বিষয়া আৰু ডক্টৰ ইঞ্জিনিয়াৰ ওলাইছে বোকা পানীয়ে গছকিয়ে আমি ইয়াত ইমানবোৰ মানুহ এটা ডাঙৰ মানুহবোৰ সৃষ্টি হৈছে গতিকে আপুনি আমালৈ এবাৰ চকু মেলি চাওক আমাৰ ৰাস্তাটো বনাওক আমি কিন্তু এবাৰ ন্যায় যুঁজত আমি ভোট বৰ্জন কৰিম বুলি সকলো গন্ধিয়াবাসী ৰাইজে আমি থিৰাং কৰিছো যদি আগন্তুক দিনতো যদি আমাৰ ৰাস্তাটো বনাই নিদিয়ে আমি বিধানসভাটো আমি এই অংশগ্ৰহণ কৰিম বুলি আমি মাৰ বান্ধি থিয় হৈছো